97000ক মই চাকৰি দিলু আজি মই আপোনালোকৰ আগত কৈছো যে আৰু 50000 চাকৰি আমি যুৱক যুৱতী সকলৰ বাবে খুলি দিম আগত 1 লাখ আছিল এতিয়া 1 লাখ পাৰ হৈ গল মই 1.5 লাখ লৈকে যাব খুজিছো লাখপতি বাইদেউ হ'ব তাৰ লগত 10000 টকা দিয়ে মই বহি নাথাকো 10000 টকা দিয়াৰ পিছত আৰু 25000 টকা দিম অর্থাৎ আমাৰ অসমৰ সকলো মানুহৰ ঘৰলৈ সুখ শান্তি আৰু সমৃদ্ধি আমি নমাই আনিব খুজিছো শ্রদ্ধা ৰাইজ মই যিখিনি কাম কৰিম বুলি কৈ আছো এই কামখিনি মই কেতিয়া কৰিব পাৰিম যেতিয়া নৰেন্দ্ৰ মোদী ভাৰতৰ প্ৰধানমন্ত্ৰী হ'ব কাৰণ সূৰ্যই পোহৰ দিলেহে চন্দ্ৰটো জিলিকি থাকে হয়নে নহয় গডিকে মোদী থাকিলেহে মই জিলিকি থাকিব পাৰিম মোদী নাথাকিলেতো আমি জিলিকি থাকিব নোৱাৰো আৰু মোদীক আমি কেনেকৈ ৰাখিম যেতিয়া আমি সুৰেশ বৰাক এমপি কৰি দিম আমাৰ যিমান মানুহৰ ৰেচন কাৰ্ড আছে সকলোৰে ঘৰৰ মুৰব্বী মানুহজনৰ জীৱন বীমা আৰু স্বাস্থ্য বীমা আমি চৰকাৰৰ টকাৰ খৰচত কৰি দিম যাতে মানুহজনৰ মৃত্যু হলেও ঘৰখনত কিবা এটা টকা যাতে আহি পাব পাৰে এতিয়া আপোনালোকে চিন্তা কৰক ৰেচন কাৰ্ড আছিলে ৰেচন কাৰ্ড হলে 5 কেজি চাউল পালো বিনামূলীয়া ৰেচন কাৰ্ড হল উজলা গেছ পালো ৰেচন কাৰ্ড হল আমি আয়ুষ্মান ভাৰতৰ কাৰ্ড পালো তাৰ মানে আজিকালি বেমাৰ আজাৰ হলেও মানুহে মোদী কাৰ্ড লৈ হস্পিটালত গলে 5 লাখ টকা লৈকে ট্ৰিটমেণ্ট বিনামূলীয়াকৈ পাব পাৰে এতিয়া লগত মই কি দিলো লগত অরুণোদয়ও দিলো ইনসুরেন্সও দিলো তার মানে যার যার ঘরত রেশন কার্ড আছে হি কি কি পাব 5 কেজি চাউল অরুণোদয় জীবন বীমা আয়ুষ্মান ভারতৰ কার্ড আৰু উজলা গ্যাস তাৰমানে এখন রেশন কার্ডৰ বাচ্চা কেইটা হল 5টা হল হলনে হলনে নাই 5টা এখন রেশন কার্ড হলে চৰকাৰৰ পৰা আমি 5টা সুবিধা লাভ কৰিম আৰু মই সেইকাৰণে কৈছো মুদিৰ এখন ৰেচন কাৰ্ডত 5টা বেটা বেটি ঘৰতে আহি গল সেইবুলি আকৌ ঘৰত 5টা জন্ম নিদিব দুটা দিলে ঠিক আছে হ'ব হ'বনে নাই দুটা দিলে সুবিধা কি আছে যে ল'ৰা ছোৱালীকটো পঢ়াব লাগে এতিয়া আমি ভাবিছো যে লৰাটোৰ পঢ়াৰ দায়িত্ব বাপেক মাকৰ আৰু ছোৱালীৰ পঢ়াৰ দায়িত্ব মামাৰ এতিয়া কেনেকে হ'ব তহঁতি পাই যাবি এটা এটা ছোৱালীৰ লগত টেনচন নাই সিহঁতি চিঞৰি আছে সিহঁতৰ কি হ'ব এতিয়া বাহিৰত গ'লে তহঁতি বাইকত ছোৱালী এটা উঠাব পাৰিবিয়ে চিন্তা নাই তহঁতৰ ইয়াতে তোক তোক চায়ে আছো তই চিন্তা কৰিব নালাগে এতিয়া এইবাৰ মেট্ৰিক পৰীক্ষাত যিমান ছোৱালী পাছ কৰিব এই ছোৱালীবিলাক চাইকেল পাব স্কুটি পাব কলেজত বিনামূলীয়া এডমিশ্যন পাব কিন্তু তাৰ লগতে ছোৱালীজনী যাতে ঘৰৰ পৰা অহা যোৱা কৰিব পাৰে কিতাপ কিনিব পাৰে সেইকাৰণে এইবাৰ মেট্ৰিক পাছ কৰাৰ লগে লগে ছোৱালীজনীৰ বেংক একাউণ্টত মই 10000 টকা দি দিম হায়াৰ ছেকেণ্ডেৰী পাছ কৰোঁতে 2 বছৰ লাগিব গতিকে 2 বছৰে 10000 টকা আমি দিম তাৰপিছত ছোৱালীজনী যেতিয়া এই বছৰ বহুত ছোৱালীয়ে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব হায়াৰ ছেকেণ্ডেৰী পাছ কৰি যেতিয়া কলেজত নাম লগাব ডিগ্ৰীত আমি তাইক 12.5 হাজাৰ টকা দিম আৰু যিবিলাকে এই বছৰ ইউনিভাৰ্চিটিত নাম লগাব সিহঁতক আমি 25000 টকাকৈ চৰকাৰৰ পৰা দিম তাৰ মানে এডমিশ্যন মামাৰ চাইকেল মামাৰ স্কুটি মামাৰ লগতে নগদ টকাও মামাৰ হ'ব এতিয়া ল'ৰাজনৰ দায়িত্ব দেউতাক মাকৰ ছোৱালীৰ দায়িত্ব মোৰ
কিন্তু পাঁচটা বাচ্চা হলেতো নোৱাৰিম লবৰ কাৰণে, গতিকে দুটা তিনিটা থাকিলে ভাল আৰু, হয়নে নহয়? গতিকে সেইকাৰণে এইবাৰ ইলেকশ্যনত আমাৰ চেষ্টা হ'ব যে আমি বিভিন্ন আঁচনি হাতত লৈ ছাব্বিশ চনৰ আগতে কেনেকে প্ৰত্যেকটো দুখীয়া পৰিয়ালক আমি অৰুণোদয় দিব পাৰোঁ, দুখীয়া পৰিয়ালক আয়ুষ্মান ভাৰত কাৰ্ড দিব পাৰোঁ, দুখীয়া পৰিয়ালৰ জীৱন বীমা আৰু স্বাস্থ্য বীমা আমি কৰাই দিব পাৰোঁ, আৰু তাৰ লগতে আমাৰ প্ৰত্যেকৰ ঘৰৰ ছোৱালীক আমি কেনেকৈ কলেজলৈকে লৈ যাব পাৰোঁ। আজি আপোনালোকে চাওক, যোৱা তিনিটা বছৰ আমি চৰকাৰ চলালোঁ, আজি তিনিটা বছৰত অসমৰ কিমান উন্নতি হ'ল, আন্দোলন নোহোৱা হ'ল, মানুহে কাম কৰি খাব পৰা হ'ল, দালাল বস্তুবিলাক লাহে লাহে কমি কমি গৈ আছে, বসুন্ধৰাৰ জৰিয়তে আমি থলুৱা মানুহখিনিয়ে মাটি পাব আৰম্ভ হ'ল, খুব ধুনীয়াকৈ আজি লাহৰী ঘাট, ঢিং, ৰূপহী ইমান ধুনীয়াকৈ মথাউৰি বনিছে যে মানুহৰ আজি কষ্ট বহুত কমি গ'ল। তাৰ লগত যদি আমাৰ সকলোৰে ঘৰত অৰুণোদয় আহে, সকলোৰে জীৱন বীমা হয়, স্বাস্থ্য বীমা হয়, আমি যদি চাউল মুঠি বিনামূলীয়াকৈ পাওঁ, আমাৰ সমস্যা বহুত কমি যাব। তাৰ লগতে এই তাইক দে গামোচাখন দে দে মা মা দে দে কাগজখন গামোচা দুইটাই লৈ লওক দুইটা, তই ইমান কষ্ট কৰিব নালাগে, তাক দি দে, চিন্তা কৰিব না, তই এটা মানে তই এটা বহি থাক। অঁ, এতিয়া আপোনালোকে আৰু এটা কথা লক্ষ্য কৰিছে যে যোৱা ইলেকশ্যনৰ আগত মই আপোনালোকক কৈছিলোঁ যে আমাক ভোট দিয়ক, আমি এক লাখ ল'ৰা ছোৱালীক চৰকাৰী চাকৰি দিম, কোনো পইচা পাতি নোহোৱাকৈ আজিকালি চাকৰি পায়, এক লাখৰ ভিতৰত সাতান্নব্বৈ হাজাৰক মই চাকৰি দিলোঁ। আজি মই আপোনালোকৰ আগত কৈছোঁ যে আৰু পঞ্চাছ হাজাৰ চাকৰি আমি যুৱক যুৱতীসকলৰ বাবে খুলি দিম। আগত এক লাখ আছিল, এতিয়া এক লাখ পাৰ হৈ গ'ল, মই ডেৰ লাখলৈকে যাব খুজিছোঁ, লাখপতি বাইদেউ হ'ব। তাৰ লগত দহ হাজাৰ টকা দিয়ে মই বহি নাথাকোঁ, দহ হাজাৰ টকা দিয়াৰ পিছত আৰু পঁচিছ হাজাৰ টকা দিম, অৰ্থাৎ আমাৰ অসমৰ সকলো মানুহৰ ঘৰলৈ সুখ, শান্তি আৰু সমৃদ্ধি আমি নমাই আনিব খুজিছোঁ। শ্ৰদ্ধাৰ ৰাইজ, মই যিখিনি কাম কৰিম বুলি কৈ আছোঁ, এই কামখিনি মই কেতিয়া কৰিব পাৰিম, যেতিয়া নৰেন্দ্ৰ মোদী ভাৰতৰ প্ৰধানমন্ত্ৰী হ'ব।